নিৰ্মল ভেংৰা প্ৰচাৰ নম্বৰ 20 নম্বৰ পৃষ্ঠাৰ উদ্দেশ্য এটাই আছে যে আমি আগন্তুক দিনত আমি সমগ্ৰ ভোটাৰৰ লগত সম্পৰ্ক স্থাপন কৰিবৰ কাৰণে সমগ্ৰ অসমত 3,33,000 পৃষ্ঠপোষক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিছোঁ। সেইটোৰ লগত সংগতি ৰাখি পেলাই আমাৰ তেজপুৰ লোকসভা সমষ্টিটো আজি আমি ৰঙাপাৰাৰ যিমান ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা আছে তেওঁলোকক আমি পৃষ্ঠপোষক নিযুক্তি দিছোঁগৈ। আৰু সমগ্ৰ এইটো অঞ্চলৰ আমাৰ শোণিতপুৰ জিলাৰ প্ৰায় 11,000 ব্যক্তিক পৃষ্ঠপোষক দিয়া কাম আজি শেষ হ'বগৈ, যাতে তেওঁলোকে পৃষ্ঠপোষকসমূহে যাতে ভোটাৰৰ লগত যাতে সম্পৰ্ক স্থাপন কৰি পেলাই চৰকাৰী আঁচনিসমূহ যাতে তেওঁলোকে ঘৰলৈ নিব পাৰে তাৰ ব্যৱস্থাৰ কাৰণে পৃষ্ঠপোষকৰ দায়িত্ব দিয়া হৈছিল।